খবর ভালনে বাৰু সকলোৰে সকলোকে সুইট মনাৰ এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো আজি হৈছে শনিবাৰ মই গা পা ধুই আহিছো এই মাত্ৰ আৰু গৰমটো একে বহুত হৈ আছে সেইকেইকে কৈ দিওঁ আৰু অলপ বাহিৰৰ বতাহটো আহিব তেতিয়া বাকী কেনেকুৱা খবৰ গৰম কেনেকুৱা সেইফালে জনাব আপোনালোকে একচুৱেলি কি হয় গৰম দিনত মোৰ মানে দুই তিনিদিনৰ মূৰতে মই মূৰ ধুবলগীয়া হৈ যায়গৈ বহুত বেছি অইলি হয় মোৰ বহুত বেছি অইলি হোৱাৰ কাৰণে শ্বেম্পু কৰাৰ পিছত অলপমান পানীত ভালকৈ নেমু চেপি সেই পানীখিনিৰে গোটেই মূৰটো ধুই আকৌ ঠাণ্ডা পানীৰে ধুই দিওঁ গা ধুই আহিছোঁ কিন্তু এনেকুৱা লাগিছে মানে গা ধোৱাজনো বহুত কমা হ'ল কাৰণ ইমান গৰম দিছে নহয় এইকেইটা দিনত ৰাতিপুৱা 10টা বজাৰ লগতে দুপৰীয়া হোৱা যেনেই অনুভৱ হৈ যায় আৰু ৰাতিপুৱা 5টামানতেই 10টামান বজাৰ নিচিনা হয় পুৰা ৰ'দ বাহিৰত ৰ'দ দি আছে এতিয়া ব্ৰেকফাষ্ট বনাওঁগৈ ব্ৰেকফাষ্টত আজি ৰুটি বনাম এওঁ ওলাই যাব অলপ দেৰিকৈ ব্ৰেকফাষ্ট কৰি সোনকালে ব্ৰেকফাষ্টটো বনাই লৈ খাই লওঁ আৰু বাকী ঘৰৰ কামখিনিও কৰিব লাগিব ৰ'দটো বেছি নিৰুতেই সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাব কেনেকুৱা লাগে ব্লগ ব্ৰেকফাষ্ট কৰি হ'ল আৰু এতিয়া ঘৰটো অলপমান চাফ চাফাই কৰি লওঁ আৰু দুপৰীয়াৰ ভাতৰ যা যোগাৰ কৰিবলৈও হ'ব অলপ দেৰিকৈ সেই ঘৰটো বাকীখিনি চাফ কৰি লওঁ অলপমান এতিয়া বহিছোঁ আজি আপোনালোকৰ ওচৰত এটা বহুতেই ধুনীয়া ফেচ পেক লৈ আহিছোঁ মই আৰু এই ফেচ পেকটো বহুত বেছি সহজ হয় একেবাৰে কম খৰচতে ঘৰতে বনাব পাৰিব আৰু তাতোকৈ বেছি উপকাৰী হয় এই ফেচ পেকটোৱে আমাৰ স্কিনখন বহুত বেছি ভাল কৰে মই কেইবাবাৰো ইউজ কৰিছোঁ আৰু সঁচাকৈ বহুতেই বেছি সুফল পাইছোঁ স্কিনখনত বহুত বেছি ভাল প্ৰভাৱ পৰিছে সেইকাৰণেহে লৈ আহিছোঁ মই নিজে ইউজ কৰোঁতে যদি ভাল নাপালোঁ হয় তেন্তে কেতিয়াও মই আপোনালোকৰ ওচৰলৈ লৈ নাহোঁ আৰু এই ফেচ পেকটো সকলো ধৰণৰ স্কিনৰ কাৰণে উপযোগী হয় গতিকে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে এই পেকটো আমি কেৱল ৰঙালাওৰে বনাব পাৰিম কাৰণ এইকেইটা দিনত এভেইলেবল হয় ৰঙালাও খাবলৈ কাৰণে ঘৰততো সকলোৱে আনেই গতিকে সেই তাৰে অকণমান এটুকুৰা লৈ এবাৰ ট্ৰাই কৰি চাব ফেচ পেক হিচাপে মই কৈছোঁ ডেফিনেটলি আপোনালোকে সুফল পাব বাকলিৰে সৈতেও ল'ব পাৰে নাইবা ৰঙালাওৰ বাকলিটো আঁতৰাই ধুনীয়াকৈ এটুকুৰা মিক্সিত মানে ব্লেণ্ড কৰি ল'ব চাব যাতে পেষ্টটো মিহি হয় বহুত বেছি ধুনীয়া আৰু সেইকাৰণে তাত অলপমান দৈ নাইবা গাখীৰ কেঁচা গাখীৰ নাইবা নেমু ৰসো এড কৰিব পাৰে গোলাপ জলো এড কৰিব পাৰে আৰু এচামুচমান বেচনো এড কৰিব পাৰে যাতে লগাবলৈ সুবিধা হয় কাৰণ খালী ৰঙালাওটো যদি মিক্সিত ব্লেণ্ড কৰে তেতিয়া টুকুৰা টুকুৰিবোৰ ভালকৈ মিহি নহ'ব সেইকাৰণেহে এইকেইটা দিব পাৰে কাৰণ গোটেইকেইটাই আমাৰ স্কিনৰ কাৰণে বহুত উপকাৰী আৰু এতিয়া মই ক'ম এই ফেচ পেকটোত কি কি আছে পোনপ্ৰথমতে ক'ব বিচাৰিম যদিহে আপোনালোকৰ স্কিনখন বহুত বেছি বেয়া হৈ গৈছে খহটা হৈছে উজ্জ্বলতাটো কমি আহিছে তেন্তে ফেচ পেকটো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব পাৰে আৰু ৰঙালাওত আমি ভিটামিন চি পাওঁ ভিটামিন চি আমাৰ ছালৰ কাৰণে বহুত বেছি ভাল হয় আৰু লগতে ভিটা কেৰাটিনো পাওঁ ভিটা কেৰাটিনৰ ফলত কি হয় স্কিনখন ময়শ্চাৰাইজিং হৈ থাকে আৰু লাহে লাহে স্মুথ হ'বলৈ লয় যেতিয়া স্কিনখন ময়শ্চাৰাইজিং হৈ থাকিব তেতিয়া স্কিনখন বহুত বেছি স্মুথ হৈ আহিবলৈ ল'ব আৰু লগতে জিংক আছে ৰঙালাওত জিংকৰ ফলত স্কিন বহুত ধুনীয়াকৈ চাফ হয়
সাফা হ'ব আৰু সাফা হোৱাৰ লগতে উজ্জ্বলতাটো বৃদ্ধি হৈ যাবগৈ লাহে ধীৰে এই পেকটোৱে ব্ৰাইটনেছ আনিব স্মুথ কৰিব আৰু বহুত বেছি বেছি ধুনীয়া কৰি ৰাখিব আমাৰ ছালখন গতিকে কালি এবাৰ লগাইছিলোঁ আৰু ভাবিলোঁ মই অলপমান ভিডিঅ' কৰি থওঁ যিহেতু আপোনালোকৰ সহায় হ'ব সেয়ে মই ভিডিঅ' কৰি থলোঁ আৰু ভিডিঅ'টো এতিয়া আপোনালোকৰ আগত লৈ আনি তো এতিয়া এইখিনি মোৰ ৰঙালাওৰ ফেচ পেকৰ এইখিনি পেষ্ট আৰু এতিয়া মই এইখিনি মুখত লগাম মই এই ফেচ পেকটোত অলপমান কেঁচা গাখীৰ মিলাই লৈছোঁ আৰু এতিয়া এনেকৈ মাছাজ কৰি ল'ম এইখিনিতে এটা কথা কৈ থওঁ যে যিকোনো ফেচ পেক লগোৱাৰ আগত মুখখন পৰিষ্কাৰকৈ ধুই ল'ব আৰু তাৰপিছত ফেচ পেক লগালে ফেচ পেকটোৱে বেছি ভালদৰে কাম কৰিব ভাগিনজনী এতিয়া আমি এইখিনি পেক হিচাপে লগাই 15 মিনিটৰ বাবে ৰাখি থ'ম বেছিকৈ পৰি গৈছে কাৰণে কাপোৰ এখন এনেকৈ লৈ লৈছোঁ আৰু মোৰ পেকটো অকণমান খহটা হৈছে মানে দৈৰ সৈতে যদি পেষ্টটো বনোৱা হয় বেছি ভাল হয় নাইবা নেমু ৰস বা গাখীৰ দি পেষ্টটো বনাই ল'ব লাগে আৰু এতিয়া আমি এনেকৈ 15 মিনিট ৰাখি দিম তাৰপিছত 15 মিনিটৰ পিছত মই মুখখন ঠাণ্ডা পানীৰে ধুই আপোনালোকক আকৌ লগ পাম এয়া 15 মিনিটৰ পিছত মই মুখখন ধুই আহিছোঁ আৰু সঁচাকৈ অলপমান পৰিষ্কাৰ পৰিষ্কাৰ লাগিছে কেমেৰাত কেনেকুৱা লাগিছে মই নাজানো কিন্তু ৰিয়েলত সঁচাকৈ ভাল লাগিছে আজি মই যিটো মিক্সি জাৰত ব্লেণ্ড কৰিলোঁ মিক্সি জাৰটোৱে অলপ প্ৰব্লেম কৰিলে সেইকাৰণে পেষ্টটো খহটা হৈ থাকিলে যদি মিহি হয় তেন্তে লগাওঁতে সুবিধা হ'ব আৰু সঁচাকৈ পেষ্টটো বহুত লাভদায়ক হয় এবাৰ নিশ্চয় ট্ৰাই কৰিব আজিৰ ভিডিঅ'টো তেন্তে ইমানতে সামৰোঁ ভিডিঅ'টো কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এটা কথা মই গম পাইছোঁ আপোনালোকে মোৰ চেনেলত আহে মোৰ ভিডিঅ'বোৰ চায় কিন্তু ছাবস্ক্ৰাইব নকৰে আৰু যদি ছাবস্ক্ৰাইব নকৰে তেন্তে মোৰ চেনেলত আহিবলগীয়া নতুন ভিডিঅ'বোৰৰ কথা কেনেকৈ গম পাব গতিকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ চেনেলত আহিবলগীয়া সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন সোনকালে পাই যায় তেন্তে আজিলৈ আহিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰে তেতিয়ালৈ সকলো ভালে থাকিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ লাভ ইউ ফ্ৰেণ্ডছ বাই